বহুকেইখন উন্নয়নমূলক আঁচনি এইকেইটা দিন আমাৰ বন্ধ হৈ আছে বা যিমান বাজেটত টকা আছিলে সিমানেদি মাত্ৰ কৰি থকা হৈছে তাৰ পৰিপ্ৰেক্ষিতত আমি 6 জুলাইত হেল্ল' গুড ইভিনিং তোমালোকক মই চিএম ছাৰৰ মন্তব্যটো দেখুৱাম বাৰু তাৰ আগত তোমালোকক মই যিখিনি কমেণ্ট আহিছিল বহুত কমেণ্ট আহিছিল ন কেতিয়া আহিব কেতিয়া দিব ডেটটো কেতিয়া আহিব আৰু কিছুমানে কৈছে যে মই আধাৰ কাৰ্ড লিংক কৰিছিলোঁ তাৰপিছত কেতিয়া দিব তাৰিখটো তোমালোকক যেতিয়ালৈ অফিচিয়েলি কোনো আপডেট নাপাবা বা অফিচিয়েলি যেতিয়ালৈ চিএম ছাৰে ঘোষণা নকৰে তেতিয়ালৈ তোমালোকক মই কেনেকৈ ক'ম এইটো কথা তোমালোকক এতিয়া মই এনেটো থাম্বনেইলটো লগাই দিব নোৱাৰোঁ যে তোমালোকে ইমান তাৰিখে দি দিব তোমালোকে চোৱা চ' মই আপডেট নোপোৱালৈ তোমালোকক আপডেট কৰিব নোৱাৰিম তেতিয়ালৈ এতিয়া বৰ্তমান এটা আপডেট আহিছে সেইকাৰণে মই তোমালোকক আপডেটটো দিবলৈ আহিছোঁ তোমালোকক আপডেটটো মই যেতিয়া পাম তেতিয়াহে দিব পাৰিম এনেই মই ভিডিঅ' নবনাওঁ বা আপডেট নোপোৱালৈ মই তোমালোকক ক'ব নোৱাৰিম এতিয়া চোৱা যোৱাকালি এটা মন্তব্য দিছিল চিএম ছাৰে তাৰে ওপৰত তোমালোকক মই মন্তব্যটো দেখুৱাই আছোঁ বাৰু আৰু তোমালোকৰ বেংক আৰু আধাৰ কাৰ্ড লিংক কৰিব দিছিল তোমালোকৰ বেংক আৰু আধাৰ কাৰ্ড লিংক কৰিছে নাই তোমালোকৰ এইটো ইম্পৰ্টেণ্ট হয় পিছত আকৌ তোমালোকৰ ডেট আহি যাব তোমালোকে পাই যাবা কিন্তু তোমালোকৰ আকৌ এইটো আধাৰ কাৰ্ড লিংক নকৰিলে তোমাৰ নহ'ব তোমালোকে বেংক আধাৰ কাৰ্ড লিংকটো কৰা তোমালোকে বেংকৰ লগত আধাৰ কাৰ্ডখন লিংক কৰা আৰু অতি সোনকালে কৰা এইটো তোমালোকৰ এমাহ 2 মাহৰ ভিতৰত কৰি লোৱা ঠিক আছে আৰু যাৰ কৰিছেতো ভালে কথা বাৰু তোমালোক অলপ ৱেইট কৰিব লাগিব তাৰপিছত চোৱা তোমালোকৰ আৰু মোক কমেণ্ট কৰিছিল যে মানে বাবু আঁচনিৰ ওপৰতো বনাব দিছিল বাৰু বাবু আঁচনিৰ ওপৰত মই ইয়াতে কৈ দিম বাৰু কথা নাই এক্সট্ৰাকৈ আৰু এটা ভিডিঅ' বনোৱা নাই আৰু ঠিক আছে তোমালোকৰ ইয়াৰ ওপৰত তোমালোকে ডেট এটা পাই যাবা তোমালোকে যিকোনো ডেটত পাবা তোমালোকে এইটো চিউৰ হ'ব পাৰিবা কমচে কম যে চিএম ছাৰে মই এটা কথা কওঁ যে মানে অনলি নিযুত মইনা আৰু নিযুত বাবু আঁচনিৰ ওপৰত কোৱা নাই তেওঁ সকলো আঁচনিৰ কথাই কৈছে ঠিক আছে তোমালোক মন্তব্যত গম পাবা যে তেওঁ সকলো আঁচনিৰ ওপৰতে কথাটো কৈছে এতিয়া এটা এটাকৈ আঁচনিটো মেনশ্যন কৰিলে বহুত আঁচনি হ'ব ন সেইকাৰণে সকলোবোৰ আঁচনি বুলি কৈছে অনলি স্পেচিফিক হিচাপে নিযুত মইনা আৰু নিযুত বাবু আঁচনি হিচাপে কোৱা নাই সকলো আঁচনিৰ কথা কৈছে ইয়াৰ ভিতৰত এইটো আহি যাব ন এইটোতো চৰকাৰীয়ে হয় অ'কে ঠিক আছে মই তোমালোকক এইটোৱেই ক'ব বিচাৰিছোঁ আৰু নিযুত বাবু আঁচনিৰ ওপৰত কথাটো এনেকুৱা তোমালোকৰ যদি বাবু আঁচনি প্ৰাপ্য হয় যিসকলে বাবু আঁচনিৰ কাৰণে প্ৰাপ্য হয় তোমালোকে যদি পোৱা তেনেহ'লে তোমালোকৰো আহি যাব আৰু সকলোৰে বেংকৰ আধাৰ কাৰ্ডটো লিংক কৰি থৈ ডেটটো কৰি দিওঁ বাৰু 1 তাৰিখৰ পৰা ষ্টাৰ্টিং হ'ব ঠিক আছে 1 তাৰিখ মানে 1 আগষ্টৰ পৰা অ'কে 1 আগষ্টৰ পৰা তোমালোকে পাই যাবা ইয়াত এনেকৈ ঘোষণা কৰিছে 1 আগষ্টৰ পৰা তোমালোকে আমাৰ ৰাজ্যত বাজেটখন পাছ নোহোৱাৰ কাৰণে বিশেষকৈ প্ৰত্যেক 5 বছৰৰ মূৰত আমি ভোট অন একাউণ্টছ কৰোঁ ফেব্ৰুৱাৰী মাহত আৰু 3 মাহলৈকে খৰচ কৰাৰ আমি অনুমতি পাওঁ আৰু তাকো মূলতঃ দৰমহাৰ ক্ষেত্ৰত তাৰ কাৰণে আমাৰ ৰাজ্যৰ বহুকেইখন উন্নয়নমূলক আঁচনি এইকেইটা দিন আমাৰ বন্ধ হৈ আছে বা যিমান বাজেটত টকা আছিলে সিমানেদি মাত্ৰ কৰি থকা হৈছে তাৰ পৰিপ্ৰেক্ষিতত আমি 6 জুলাইত অসম বিধানসভাৰ বাজেট অধিৱেশন আমি আহ্বান কৰিছোঁ যাতে 1 আগষ্টৰ পৰা প্ৰতিটো চৰকাৰী আঁচনিৰ সুবিধা নিয়মীয়াভাৱে অসমৰ ৰাইজে পাব পাৰে বিধানসভাৰ অধিৱেশন এখন আহ্বান কৰিবলৈ এমাহৰ নটিচ লাগে গতিকে আজি 4 তাৰিখ 6 জুলাইত আমি পাতিব খুজিছোঁ আৰু 6 জুলাইৰ ভিতৰত বাজেট হ'লে 28-29 জুলাইত পাছ হৈ যাব 1 আগষ্টৰ পৰা সকলো চৰকাৰী আঁচনিৰ সুবিধা আগৰ দৰে অসমৰ ৰাইজে লাভ কৰিব পাৰিব